नमस्कार पुवार खबर ले स्वागतम जनाइछु आइछु प्रथम तो खबर लय शहीद पदम बहादुर श्रेष्ठ आद्य छात्र उपस्थित मुख्यमंत्री सर्बानंद सोनोवाल मुख्यमंत्री गराकिया शहीद गराकिक श्रद्धांजलि जनवार लगते हुक संतप्त परियालबर्ग ज्ञापन करे समबेदना लगते सर्बानंद सोनोवाल देवे कय पदम बहादुर श्रेष्ठक लय समग्र देखर लगते राज्यबासी गौरवान्वित शहीद गराकिर सहधर्मिनीर हातत मुख्यमंत्री सर्बानंद सोनोवाले 20 लाख टकार एखन चेक प्रदान करि परियालटोर काखत थकार आश्वास प्रदान करे राजहुवा आद्य श्राद्धत गोर्खा छात्र संथाय शहीद गराकिर हय केबाटाओ दाबी सम्बलित एखन स्मारक पत्र प्रदान करे मुख्यमंत्री বীর শহীদ পদম বাহাদুর শ্রেষ্ঠ প্রতি আমি গভীর শ্রদ্ধাঞ্জলি জ্ঞাপন করছো তেখেতর আত্মায় চিরশান্তি লাভ করক আর তেখেতর যেখানে ত্যাগ অথলে না যায় দেশবাসীর বাবে হি সদায় আদর্শ হয়ে রব তেখেতে ভারতবর্ষর একতা অখণ্ডতা সার্বভৌমত্ব রক্ষার বাবে তেখেতে নিজকে আত্ম বলিদান দিলে তেখেতর যেখানে মহান ত্যাগ এখানে সদায় প্রতিগী ভারতীয় নাগরিকক আগন্তুক দেশের স্বার্থত নিষ্ঠার কাম করে যার নিমিত্তে এই উদগনি দিব মানে আজি এই মুহূর্তত পুনৰবাৰ পদম বাহাদুৰ শ্ৰেষ্ঠৰ আদৰ্শৰে অসমৰ জনগণৰ আগন্তুক দিনত দেশৰ বৃহত্তৰ স্বাৰ্থত ঐক্যবদ্ধভাৱে কাম কৰি যোৱাৰ নিমিত্তে সকলোৱে প্ৰয়াস কৰিব লাগিব সকলোকে মই আহ্বান জনাইছোঁ আমি সদৌ অসম গোখলা ছাত্ৰ সন্থা গোলাঘাট জিলা সমিতি তৰফৰ পৰা আমি মুখ্যমন্ত্ৰী মহোদয় আজি এখন বৰপথাৰ এখন ভিতৰুৱা গাঁও হাতীগুলি গাঁৱলৈ আহিলে তাৰ বাবে তেওঁক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেওঁক স্বাগতম জনাইছোঁ আৰু আমি পদম বাহাদুৰ শ্ৰেষ্ঠৰ পৰিয়ালৰ লগত তথা গাঁওবাসীৰ লগত আলোচনা কৰি কিছুমান বিষয় সন্নিৱিষ্ট কৰি এখন তেওঁক স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ আৰু এই স্মাৰক পত্ৰৰ যোগেদি যাতে পদম বাহাদুৰ শ্ৰেষ্ঠই যি বলিদান দিলে আমাৰ দেশৰ কাৰণে সেই বলিদান অথলে নাযাওক তেওঁৰ স্মৃতি যাতে আমি চিৰযুগমীয়া কৰি ৰাখিব পাৰোঁ সেই বিষয়সমূহকে সামৰি আমি এখন স্মাৰক পত্ৰ তৈয়াৰ কৰিছোঁ ৰাভা সংগ্ৰহালয় ভৱনৰ শুভ উদ্বোধন 39 লাখ টকা ব্যয় সাপেক্ষে গোৱালপাৰা জিলাৰ মালাধৰা আমগুৰিত নৱনিৰ্মিত ভৱনটো আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভাই শুভ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে ৰাভা হাছঙৰ আন দুগৰাকী কাৰ্যবাহী সদস্য জ্যোতিকা ৰাভা আৰু হৰিশচন্দ্ৰ ৰাভাৰ লগতে ভাৰতীয় জনতা পাৰ্টীৰ গোৱালপাৰা জিলাৰ সংখ্যালঘু মৰ্চাৰ সভাপতি নৰজামাল শিকাদাৰৰ উপৰিও বহু গণ্য মান্য ব্যক্তি অনুষ্ঠানত টংকেশ্বৰ ৰাভা ৰাভা সংগ্ৰহালয় সম্পূৰ্ণ কৰি তুলিবলৈ চলিত বিত্তীয় বৰ্ষত 20 লাখ টকা অনুদান দিয়াৰ কথাও কৰে ঘোষণা হোজাই জিলাৰ যমুনামুখৰ বৈদ্যুতিক 33.11 নগাপাম নিয়ন্ত্ৰণ কক্ষৰ কৰ্মচাৰীক প্ৰহাৰ বিদ্যুৎ যোগান নধৰাৰ বাবে বিদ্যুৎ বিভাগৰ কৰ্মচাৰীক প্ৰহাৰ কৰে 2 উদন্ত গুণ্ডা যুৱকে বিদ্যুৎ বিভাগৰ কৰ্মচাৰী মুকুন্দ দত্তৰ ওপৰত আক্ৰমণ বান পৰিস্থিতিৰ ফলত বান আক্ৰান্তসকলৰ কোনো ক্ষতিসাধন নোহোৱাৰ বাবেহে বন্ধ কৰি ৰখা হৈছিল বিদ্যুৎ বিভাগ 2 উদন্ত গুণ্ডা যুৱকৰ প্ৰহাৰত গুৰুতৰভাৱে আহত মুকুন্দ দত্তক যমুনামুখ প্ৰাথমিক চিকিৎসালয়ত ভৰ্তি কৰা হয় যদিও উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হয় নগাঁও অসামৰিক চিকিৎসালয়লৈ ইটোৰ পিছত সিটোৰ ঐতিহাসিক ক্ষণৰ সাক্ষী হৈছে জম্মু কাশ্মীৰ আৰু লাডাখবাসীয়ে এইবাৰ সলনি কৰা হ'ল জম্মু কাশ্মীৰ আৰু লাডাখৰ ৰেডিঅ' ষ্টেচনৰ নাম জম্মুত অৱস্থিত ৰেডিঅ' ষ্টেচনৰ নাম হ'ল অল ইণ্ডিয়া ৰেডিঅ' জম্মু আনহাতে শ্ৰীনগৰ আৰু লেহ ৰেডিঅ' ষ্টেচনৰ নাম সলনি অল ইণ্ডিয়া ৰেডিঅ' কাশ্মীৰ আৰু অল ইণ্ডিয়া ৰেডিঅ' লেহ নামাকৰণ কৰা হয় এই ঐতিহাসিক কাৰ্যত উৎফুল্লিত হৈছে জম্মু কাশ্মীৰ আৰু লাডাখবাসী অপেন পেনচাক চিলেট চেম্পিয়নশ্বিপত ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল গোলাঘাট জিলাৰ সৰুপথাৰৰ ৰাজদ্বীপে
ব্ৰঞ্জৰ পদক লাভ কৰি অসমলৈ গৌৰৱ কঢ়িয়াবলৈ সক্ষম হোৱা ৰাজদীপে শুকুৰবাৰে সৰুপথাৰ বাসগৃহত উপস্থিত হয়। ছিংগাপুৰত অনুষ্ঠিত প্ৰতিযোগিতাখনত পদক লাভ কৰা ৰাজদীপক চুঙাজান আঞ্চলিক ছাত্ৰ সন্থাৰ উপৰিও অঞ্চলটোৰ ৰাইজে উষ্ম আদৰণি জনায়। ৰেলযোগে বাসগৃহত উপস্থিত হোৱা ৰাজদীপক ৰেল ষ্টেচনৰ পৰা শতাধিক ৰাইজে আদৰি আনে। অন্যহাতে ৰাজদীপৰ প্ৰশিক্ষক গগন বৰকো অঞ্চলবাসী ৰাইজে শুভেচ্ছা জ্ঞাপন কৰে। আৰু ইয়াৰ লগে লগে পুৱাৰ খবৰৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।